যোৱা কেইটামান বছৰৰ পৰা অনলাইন বেটিং এপছ, কালাৰ প্ৰেডিকশ্যন, ইজি মনি অনলাইনৰ পপুলাৰিটি ভাৰতবৰ্ষত বাঢ়ি যোৱা দেখিবলৈ পোৱা গৈছে। আমি যদি বৰ্তমান সময়ত অসমতো চাওঁ, তেনেহ'লে অসমতো ইয়াৰ প্ৰভাৱ নপৰা নহয়। ডাঙৰ ডাঙৰ চেলিব্ৰিটি, ক্ৰিকেটাৰ, ইউটিউবাৰলৈকে ইয়াক প্ৰমোট কৰা দেখিবলৈ পোৱা গৈছে। বেছিকেলি এই এড বা প্ৰমোটিং ভিডিঅ'বোৰত এটা কথাই বাৰে বাৰে কৈ থাকে যে আপুনি ঘৰত বহি আপোনাৰ মাত্ৰ এটা স্মাৰ্টফোন ব্যৱহাৰ কৰি কেনেদৰে আপুনি লাখ বা কোটি টকা ঘৰত বহিয়ে ইনকাম কৰিব। আচলতে এই এপবোৰৰ মেইন টার্গেট আপোনাক রিচ পিপল বনোৱা নহয়, আপোনাৰ পৰা লাখ লাখ টকাই হওক বা হাজাৰ টকাই আপোনাৰ পৰা লুটি নি আপোনাক এজন গেমলিং এডিক্টেড ব্যক্তি বনোৱাৰ। আজি আমাৰ এই ভিডিঅ'টোত ডাইৰেক্টলি এই এপছবোৰৰ নাম ক'ব নোৱাৰিব পাৰোঁ, কিন্তু ইয়াৰ বেকগ্ৰাউণ্ডত কেনেকুৱা ধৰণৰ প্ৰগ্ৰেমিং বা বিজনেছ মডেল চলি থাকে তাৰ ওপৰত আমি আলোচনা কৰিম আৰু আপোনালোকক বিতংভাৱে জনাবলৈ চেষ্টা কৰিম। কিন্তু এইটো নহয় যে আমি কপিৰাইটৰ ভয়ত আজি আমি ডাইৰেক্টলি এই সময়ৰ বিষয়ে আলোচনা নকৰাকৈ থাকিম। তো নমস্কাৰ, মোৰ নাম প্ৰিয়ানুজ হাজৰিকা আৰু আপোনালোকে চাই আছে আমাৰ ইউটিউব চেনেল প্ৰিয়ানুজ হাজৰিকা অফিচিয়েল। আহক আজি আমি স্কেমাৰৰ পৃথিৱীখনত যোৱাৰ আগত এটা ষ্টৰি জানিলোঁ। 2020 চনৰ কথা, চেন্নাইত পঢ়া এটা ল'ৰাই নিজৰ ঘৰৰ দুৰৱস্থা দেখি এটা টাটু আৰ্টিষ্টৰ পাৰ্ট টাইম জব আৰম্ভণি কৰে আৰু এই কামটোৰ বাবে তাৰ ঘৰৰ অৱস্থা ভাল হ'বলৈ ধৰে। কিন্তু বেছি টকা ইনকাম কৰাৰ খৰধৰত আৰু মনত অহাৰ জিজ্ঞাসাৰ বাবে এদিনাখন সেই ল'ৰাজনে এটা অনলাইন গেমলিং এপত পইচা লগাই দিলে আৰু সি হাৰি গ'ল। সি ভাবিছিল যে নেক্সট চান্সত ৰিকভাৰ কৰি ল'ব, গতিকে সি এটা বাজি আকৌ খেলিলে আৰু সি হাৰি গ'ল। এইবাৰ তাৰ ভয় বহুত আছিল, কিন্তু মনত বিশ্বাস বহুত কম। কিন্তু সাহস কৰি এটা বাজি আকৌ খেল, কিন্তু এইবাৰ সি জিকি গ'ল। গতিকে এইবাৰ সি গম পালে যদি এই গেমটোত পইচা যায়ো কিন্তু উভতি আকৌ আহে। কিন্তু ইয়াৰ দ্বাৰা সি এইটো গম নাপালে যে তাৰ ভৰি সি আটাইতকৈ পৃথিৱীৰ ভয়ানক বস্তুৰ ওপৰত থ'বলৈ গৈ আছে। এতিয়া গেমটোৰ পৰা অহা প্ৰফিট নাইবা গেমটোৰ পৰা হোৱা লষ্টে ল'ৰাটোৰ জীৱনত বিশেষভাৱে প্ৰভাৱ পেলাবলৈ ল'লে। যদি প্ৰফিট হয় তেতিয়া ল'ৰাটোৰ ঘৰত সুখ শান্তি আৰু টেনশ্যন একেবাৰে নাই, যদি লষ্ট হয় তেতিয়া ইয়াৰ বিপৰীত। লাহে লাহে গেমটোৰ বাবে ঘৰখনৰ পৰিৱেশ বেয়া হ'বলৈ ধৰিলে আৰু গেমটো খেলি লষ্ট ৰিকভাৰ কৰাৰ আশাত ল'ৰাটোৰ পইচা সম্পূৰ্ণৰূপে শেষ হৈ গৈছিলে। আৰু সেই ল'ৰাটোৱে ভাবিলে যে গেমটো আকৌ খেলিবলৈ অলপ পইচাৰ যোগাৰ কৰা যাওক, যাৰ দ্বাৰা গেমটো কণ্টিনিউ কৰিব পৰা যাব। আৰু সি য'ত কাম কৰিছিলে তাৰ পৰা 20,000 টকা ধাৰলৈ আনিলে আৰু সেই সকলোবোৰ লষ্ট হৈ গ'ল। আৰু এতিয়া পুৰণি লষ্ট আৰু ঋণ হ'ব শেষ কৰিবলৈ তাৰ ওচৰত কোনো আৰু ৰাস্তা নাছিল। আৰু বহুত চেষ্টাৰ পিছতো ল'ৰাটোৰে কোনো ধৰণৰ পইচা যোগাৰ কৰিব নোৱাৰিলে। তাৰ ঋণসমূহ, ফেমিলি প্ৰেছাৰ, মেণ্টেল হেল্থ একেবাৰে বেয়া হ'বলৈ ধৰিলে আৰু সি এইসমূহ সহ্য কৰিব নোৱাৰিলে। আৰু এইসমূহৰ পৰা পৰিত্ৰাণ পাবলৈ সি এটা উপায় ভাবি পালে। উপায়টো ইয়াৰ পৰা বাচিবলৈ এটা ভাল উপায় নাছিল, কিন্তু সেইটো একেবাৰে সহজ আৰু একেবাৰে ফকটীয়া আইডিয়া আছিল। হয়, এইসমূহ প্ৰেছাৰৰ বাবে সেই ল'ৰাটোৱে ছুইচাইড কৰি দিলে আৰু সেই ল'ৰাটোৱে লোৱা সিদ্ধান্তটোৱে সম্পূৰ্ণ পৰিয়ালটোকে ভাঙি পেলালে। ঋণটো মাফ নহ'ল, কিন্তু মাক দেউতাকৰ পৰা ল'ৰাটো লৈ গুচি গ'ল। আৰু এই কাহিনীটো হৈছে নীতিশ নামৰ ল'ৰা এটা যি চেন্নাই BCA থাৰ্ড ইয়েৰৰ ষ্টুডেণ্ট আছিল। এনেকুৱা আৰু বহু কাহিনী আছে যি আৰম্ভ হৈছিল ধেমালিলে কিন্তু এন হৈছে লোন, ছুইচাইড আৰু ক্ৰিকেটেৰে। আৰু এইবোৰ হ'ল এটা কাৰণতো, বেটিং এপছ। আপোনালোকে ইণ্টাৰনেটত হয়তো এনেকুৱা বহুত ধৰণৰ ভিডিঅ' দেখিছে য'ত কৈছে যে এইটো গেম খেলক, সৌটো গেম খেলক, কালাৰ প্ৰেডিক্ট কৰক আৰু লাখে লাখে টকা ইনকাম কৰক। আগতেই কৈছোঁ যে এই এপ বা ৱেবছাইটবোৰৰ টাৰ্গেট মাত্ৰ এটাই, আপোনাক গেমলিং এডিক্টেড ব্যক্তি বনোৱা। আৰু আজি এই ভিডিঅ'টোত আমি সকলোবোৰ কথা আলোচনা কৰিবলৈ গৈ আছোঁ, গতিকে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। কালাৰ প্ৰেডিকশ্যন, বেছিকেলি ই এটা গেমৰ নিচিনা হয় যে আমি ক'ব লাগে যে আগত কি কালাৰ আহিব পাৰে। কোৱা হয় যে চাৰাত আৰু পেটাৰ্ণ আছে, যেনেকৈ ষ্টক মাৰ্কেটত থাকে, য'ত আপুনি কালাৰ প্ৰেডিক্ট কৰি গেমটো জিকিব পাৰিব আৰু বহুত টকা ইনকাম কৰিব পাৰিব। আৰু আটাইতকৈ দুখৰ কথা এইটোৱে যে ইয়াৰ পৰা আপুনি টকা ইনকাম নহয়, আপুনি ইয়াৰ পৰা বৰবাদ হ'ব। এনেকুৱা ধৰণৰ কালাৰ প্ৰেডিকশ্যন বা গেমলিং এপবোৰ এনেকুৱাকৈ প্ৰমোট কৰা হয় যে গেম অফ স্কিল হয়। একচুৱেলি ই গেম অফ চান্স হয়। একৰ্ডিং টু সুপ্ৰিম কোৰ্ট, যিকোনো এটা গেমৰ ডমিনেটিং ফেক্টৰ সেইটো গেম অফ স্কিল হ'ব লাগিব, গেম অফ লাক নহয়। যদি স্কিলে গেমটো ডমিন কৰে তেতিয়া সেইটো গেম অফ স্কিল হ'ব, যোৱা নহয়। যদি লাকে গেমটো ডমিন কৰে তেতিয়া সেইটো গেম অফ চান্স হ'ব। গেম অফ স্কিলত মেণ্টেল এবিলিটি, ফিজিকেল এবিলিটি আৰু ষ্ট্ৰেটেজি থাকে।
ইয়াক প্ৰেক্টিচ কৰি মানুহে স্কিলবোৰ ইম্প্ৰুভ কৰিব পাৰে যেনে ক্ৰিকেট বা চেজ তাতে আকৌ গেমৰ চান্সত মেজাৰেবিলিটি লাক হয় ৰেণ্ডম ফেক্টৰ থাকে য'ত কাৰোৱে কণ্ট্ৰল নাথাকে কালাৰ প্ৰেডিকশ্যন গেমটো গেম অফ স্কিল নে গেম অফ চান্স ইভেন ই লিগেল নে ভাৰতবৰ্ষত লাকৰ ওপৰত খেলা সকলো খেল য'ত পইচাৰ লগত জড়িত আছে এই সকলোবোৰ ইনলিগেল হয় আৰু যদি আমি লিগেলিটিৰ কথাই পাতি আছো তেনেহ'লে ক'ত আছে ইহঁতৰ জি এছ টি চাৰ্টিফিকেট ক'ত আছে ইহঁতৰ গভৰ্ণমেণ্ট ৰেজিষ্টাৰ্ড লাইচেঞ্চ এই সকলোবোৰ গেম অপাৰেট কৰিবলৈ এওঁলোকৰ যোনটো ট্ৰেডিশ্যনেল আৰু অৰিজিনেল ফৰ্ম হয় আৰু সেয়া হ'ল কাচিনো এই কাচিনো শব্দটো ইটালিয়ান কাছা শব্দৰ পৰা আহিছে যাৰ অৰ্থ হৈছে এটা ঘৰ এওঁলোকৰ ফকাচ মাত্ৰ এটাই যিমান পাৰি সিমান ইনকাম কৰাৰ আৰু এইটো কেতিয়া হ'ব যিমান বেছি মানুহ এনেকুৱা গেমলিঙত এডিক্টেড হ'ব এতিয়া প্ৰশ্ন হয় যে এনেকুৱা কোম্পানীবোৰে কাম কেনেকৈ কৰে পোনপ্ৰথমতে কালাৰ প্ৰডিকশ্যনে কামে এনেকৈ কৰে যাৰ দ্বাৰাই কোম্পানীটোৰে মাৰ্কেটত বহুত বেছি টকা ইনকাম কৰিব পাৰে কিন্তু গুৰুত্বপূৰ্ণ কথাটো এইটো যে এই কোম্পানীবোৰে ই কমাৰ্চ ৱেবছাইটৰ দৰে প্ৰডাক্ট চেল কৰি নাইবা এডভাৰটাইজিং কৰি ইনকাম জেনেৰেট নকৰে এই কোম্পানীটোৰে ইনকাম জেনেৰেট কৰে আপোনাক গেমলিং এডিক্টেড ব্যক্তি বনায় এইটো ক'লেও কিজনী বেয়া নহ'ব এই কোম্পানীবোৰে ইনকাম জেনেৰেট কৰে আপোনাক ডিজিটেল জুৱা খেলায় মই আশা কৰোঁ এই ভিডিঅ'টো চোৱাৰ পিছত আপোনালোকে বহু কথা শিকিবলৈ পালে আৰু এই ভিডিঅ'টো চোৱাৰ পিছত আপোনালোকে কালাৰ প্ৰেডিকশ্যন এনেকুৱা ধৰণৰ গেমিং এপৰ জালত নপৰে আৰু অতি শীঘ্ৰে আপোনালোকৰ গোটেই মাৰ্কেটিং ষ্ট্ৰেটেজিটো আমি বুজাবলৈ গৈছোঁ যে কেনেকৈ একচুৱেলি কাম কৰে বেকগ্ৰাউণ্ডৰ প্ৰগ্ৰেমিং কি এনেকুৱা কৰ্ণ কৰি থাকে আৰু যে ইনফ্লুৱেঞ্চাৰবোৰে ভিডিঅ' বনায় তেওঁলোকে কি হয় তেওঁলোকক কি লাভ হয় সকলো কথা বুজাবলৈ গৈছোঁ এইটো স্পেচিয়েল আছিলে ইণ্ডিপেণ্ডেন্স ডে'ৰ কাৰণে তো গতিকে আপোনালোকৰ বাৰটো স্বাধীনতা দিৱসৰ আপোনালোকৰ শুভেচ্ছা জনালোঁ আৰু মই লগ পাই আছোঁ এই উইকতে এটা নতুন ইণ্টাৰেষ্টিং চাইবাৰ চিকিউৰিটি ভিডিঅ'লৈ লগ পাম অতি এক নতুন ভিডিঅ'ত তেতিয়ালৈকে গুড বাই